Aji alaf salaf bota di ese kekara aji glass tu nomai pola salaf pola gibi nolai sound be aja. Ete baru rasta kali ese pada iar pora ula aru e hinde mosto puhuri ete ese. Iar pora right side de ami taun pala jago pare aru e ya left side rasta du oigol jazgar pala jua. E kene view moza lagi borokun dia timer dia te moza lagi e kedin mana borokun tu dia asile. কিন্তু আজি অলমান রুকিছে আৰু জুয়া কালি পিছবেলা দিছিলে বৰহুন আৰু এটা পাই গৈছে আমি কেকুৰা পুলৰ বাস ষ্টেণ্ডৰ ওচৰত ইয়াৰ ৰাইট চাইড হৈ গল কেকুৰা পুলৰ বাস ষ্টেণ্ড এইয়া হৈ গল আৰু ইয়াৰ পৰা সিধা হৈ গল ত্ৰিবেণী ইয়াৰ পৰা আমি লম লেফট চাইডে তো এটা আমি গৈ আছো দেৱীসিং ঘাট তাত নোযোৱা বহুত দিন হৈ গল সেইকাৰণে এতিয়া আমি যাওঁ দেৱীসিং ঘাটত অলপ টাইম ৰখি আহিব লাগিব এতিয়া বাৰু বতৰ ঠিকেই আছে নহ'লে যোৱা কালিতো পুৰা বৰষুণ দি আছিলে ইয়াৰ পৰা লেফট চাইডৰ ৰাস্তাটো দিওঁ আমি জাহাজগাঁৱৰ ফালে ওলাব পাৰি কিন্তু এইটো ৰাস্তা বহুত বেয়া আছে কিছুমান জেগাত কি মস্ত মস্ত গাঁত হৈ গৈছে এতিয়া যাওঁ দেৱীসিং ঘাটত দেৱীসিং ঘাটত আছে পিকনিক হোৱা জেগা ব্ৰহ্মপুত্ৰ নদীৰ পাৰত মই আগতে ভিডিঅ' বনাইছোঁ বাৰু তাৰ তাত গৈ পেলাই মজা লাগে সেইকাৰণে এতিয়া অলপ টাইম গৈ আহোঁ আৰু এটা মজা বটা দি আছে অলপ চলপ নদীৰ পাৰত আৰু বটা দিয়ে আৰু এইটো ৰাস্তা দি আমি ৰাইট চাইডেদি ত্ৰিবেণী ফালে ওলাব পাৰি আৰু এই একফালৰ ৰাস্তাটো দি আমি মুৰাটাদেলি ফালে ওলাব পাৰি এটা পাইছোঁ আমি ৰেলগেটত যোৱাকালি বৰষুণ দিওঁতে ইয়াত পূৰা পানী জমা হৈ আছিলে এটা বাৰু শুকাই গৈছে অলপমান বৰষুণ দিলে পানী জমা হৈ যায় ইয়াতে তাৰপিছত আছে ৰাস্তা বহুত বেয়া সেইফালেদিও আমি জাহাজত ফালে ওলাব পাৰি আই টি আই হৈ পেলাই লেফট চাইডেদি আমি চানমাৰি সেইফালেদি আমি কনকলতা পাৰ্ক আৰু ঔগুৰি পাহাৰ যাব পাৰি ঔগুৰি পাহাৰ যাব লাগিব এতিয়া বৰষুণ দিছেতো আৰু বৰষুণ দিয়া টাইমত তাত আছে ৰঙা মাটি পূৰা বোকা হৈ যায় সেইকাৰণে এতিয়া বাৰু নাযাওঁ কেইদিনমান পিছত বতৰ ভাল হ'লে তাত যাব লাগিব আৰু ৰাইট চাইডে হৈ গ'ল হজাৰপাৰ ফিল্ড এতিয়া হজাৰপাৰ ফিল্ড মজা বনাইছে মই কিন্তু ভিতৰত সোমোৱা নাই বাহিৰৰ পৰাহে দেখিছোঁ তাতো যাব লাগিব ইয়াৰ পৰা ৰাইট চাইডে আমি মুৰাটাদেলি ফালে ওলাব পাৰি এইটো ৰাস্তাত কিন্তু অলপমান বেয়া আছে আৰু ৰ'দ ওলাইছে এতিয়া অথনি একদম বতৰটো ডাৱৰীয়া হৈ আছিলে সেইফালেদি আমি চানমাৰি ফালে ওলাব পাৰি ইয়াতে ৰাস্তা খালী আছে তো ইয়াৰ পৰা লেফট চাইডেদি আমি ৰুদ্ৰপথ ফালে ওলাব পাৰি আৰু এটা ৰাস্তা আছে বাৰু লুইত পাৰৰ চাইডেদি এতিয়াকো গৰম লাগিছে আৰু এইফালে ৰাস্তাটো এনেকৈ বেয়া মানে কি ক'ম আৰু দবাব নোৱাৰি এইটো ৰাস্তাত আৰু এইফালে গছবিলাক কিন্তু চাই পেলাই ধুনীয়া লাগিছে পাই গৈছোঁ আমি লুইত পাৰ ফিল্ডৰ ওচৰত ইয়াৰ পৰা ৰাইট চাইডেদি ভৰ্তকৰ ওচৰত ওলাব পাৰি আৰু লেফট চাইডৰ ৰাস্তাটোৰো হৈ গ'ল সেইফালে ৰুদ্ৰপথ যোৱা ৰাস্তা ইয়াৰ পৰা চিধা গৈ থাকিলে আমি পাই যাম ৰুদ্ৰপথত আৰু ইয়াতে একফালে ৰাস্তা বনাই আছে এইফালেদি আমি বেচেৰিয়া হৈ পেলাই হাইৰোডত ওলাব পাৰি একেজুলি মঙলদৈ সেইফালে যোৱা ৰাস্তা আৰু এইফালেদিও আমি মিছন চাৰিআলি ফালে ওলাব পাৰি অলপমান ঘূৰি পেলাই পূৰা চাইডে চাইডে এতিয়া মাটি দি দিছে এইফালে ৰাস্তা বনাই আছে এতিয়া বৰ্তমান আৰু এইখিনিতে এটা আছে ব্ৰিজ এইখিনি জেগাৰ ভিউ মজা লাগে সেইকাৰণে ইয়াতে এবাৰ ৰখোঁ এয়া মস্ত পথাৰ এইফালে বাহনী কিন্তু বহুত আছে পূৰা বাহনী আছে এইফালে আৰু এইটো চাইডে মস্ত পথাৰ ইয়াৰ পৰা চিধা গৈ থাকিলে আমি বেচেৰিয়া ফালে ওলাব পাৰি আৰু অলপমান আগত আছে ছেকেণ্ড গেট মন্দিৰ ইয়াৰ পৰা ৰাইট চাইডৰ ৰাস্তাটো দি আমি মিছন চাৰিআলিৰ ওচৰত ওলাব পাৰি আৰু ইয়াৰ পৰা আমি ল'ম লেফট চাইডে এইফালে দি দেৱীসিং ঘাট ইয়াতে বৰ্ড এটা লগো আছে বাৰু সেইটো ৰাস্তা এতিয়া মজা বনাইছে কিন্তু স্পীড ব্ৰেকাৰ বহুত দি দিয়ে এনেকুৱা ৰাস্তাত আৰু পাহাৰৰ ওপৰত গণেশ মন্দিৰ এটাও আছে আৰু এইফালেদি এটা ৰাস্তা আছে তো এইফালেদি আমি ছেকেণ্ড গেট মন্দিৰ ফালে ওলাব পাৰি সেইটো ৰাইট চাইডৰ ৰাস্তাটো দি আজি ভিৰ আছে এইটো ৰাস্তাত অলপ চলপ
kota kendo di ase tadi olap-olap gorom lagi ase aru ya ase speed breaker bud ya bilang rasa speed breaker ya ya ta aru eta ase yar pura ami sida goi thakile ulam Davidson Ghatot tat goi pal alop rokhibo lagibo moja lage tat rokhibo lai aru yar pura right side ase mosto pothar. Itu left side rasta itu dia pahar uthe go pare pahar uporon mandir eta ase Ganesh mandir ei phale dia ami jabo pare aru iar por dekha pa Davidson Ghat view kintu moja ahe tamam bhir dekhun aru eta pai gese ami Davidson Ghat or iar por akhor view kintu moja ahe aru ya khole gol Brahmaputra nodi to ei aigol akhor Davidson Ghat to yate alop jai rokhibo lagibo ei phale pothar ase ei akhale gol Brahmaputra nodi aru left side ase pahar pahar upor Ganesh mandir eta ase aru iar por ase nodi side side ami rudro pot phale ulabo pare nodi paro alop tam rokhi ei agol ekhinta ete gate lagai dise agote gate nasile ekhine pura jagat khula asile ete gate lagai dise aru fencing lagai dise side side এটা অলপন আখলে যে অলপন আখলে গো হয় এখিনি পুরো পিকনিক হয়ে যাবে ইয়ার পুরো ভিড় আছে এটা তার কিবা হয় আছে আর তাহলে সাইড সাইড অলপ অলপ খেটে করেছে এইখিনতে আগরে আমি বাইক লয়ে আসছিল বাইক যাব এটাও বড় এটা নদী পাড়াটা আছে পুরো বটা দিয়ে আছে সেই কারণে এটা হেলমেট পিন্ধিয়ে মানে গোপ্রো দিয়ে ভিডিও বানাব লাগবে এইফালে মস্ত পথার আছে এটা একদম নদী পাড়ত গো হ্যাঁ এবেলে সাইডে সাইডে কিছুমান জায়গাত এনেকা বিলৰ নিচিনা হৈ গৈছে আৰু মাজে মাজে পানী আছে আৰু কিছুমান ঘাট বিলাকত আৰু কিছুমান পুৰা শুকাই গৈছে ইয়াৰ পৰা ঘাটৰ ভিউ কিন্তু মজা আহে আৰু ইয়াতে আগফালে মাছ মাৰি আছে কেনেকৈ বগা হৈ আছে ৰদ ওলাইছে পুৰা জিলিকি আছে জেগাটো ইয়াতে মাছ মাৰি আছে চাইডত এইফালে বাইক লৈ আহিব পাৰি কিন্তু আমি বাইকটো অলপমান আগত থৈ পেলাই আহিছোঁ আমি বালিত গৈছিলোঁ আগফালে ইয়াতে তো চাইডে মাছ মাৰি আছে চাইডে চাইডে আগতো মাৰি আছিলে বালিত বহুত ভিৰ আছে সৰু ল'ৰা ছোৱালী কিবা হাত কৰি আছে সেইকাৰণে এতিয়া বাৰু তাত নুশুব আৰু ইয়াৰ পৰা চাইডে চাইডে আমি ৰুদ্ৰ পট ওলাব পাৰি আৰু ইয়াতে পূৰা এতিয়া আৰ্থ কৰি আছে সেইকাৰণে এতিয়া এইটো চাইডে নুশুব আমি চব সৰু ল'ৰা ছোৱালী কোনোবা স্কুলৰ পৰা আনিছে চাগে ভিউ কিন্তু মজা আহে এইখিনি আৰু বতাহো বৰ ধুনীয়া দি আছে ইয়াত তো এতিয়া আৰু ওলাওঁ ইয়াৰ পৰা বতাহ কিন্তু ধুনীয়া দি আছিলে নদী পাৰত এনেকৈ বাইক চলাওঁতেও বাৰু ভালে লাগে ইয়াৰ পৰা ৰাইট চাইডে টাউন ফালে অথনি আমি এইটো ৰাস্তা দি আহিছোঁ তো এতিয়া এইফালে দি আমি এতিয়া ওলাম মিছন চাৰিআলিত ইয়াৰ পৰা চিধা হৈ গ'ল বেচেৰিয়া ফালে আমি এইফালে দি মিছন চাৰিআলি ওলাব পাৰি এইটো ৰাস্তা দি এতিয়া এইফালে যাওঁ এইফালে গ'লো ৰাস্তাটো বেয়া হৈ আছে এইফালে ৰাস্তা বনাই আছেতো সেইকাৰণে ৰাস্তাটো অলপমান বেয়া আছে এটা আমি এইফালে দি মিছন চাৰিআলি ওলাম এইটো ৰাস্তাটো ধুনীয়া আছে কিন্তু স্পীড ব্ৰেকাৰ বহুত দি দিছে এনেকৈ ৰাস্তাত বাইক চলাই ভালেই লাগে পুৰা চেগুন গছ মজা আছে জেগা এইখিনি এক চাইডে আছে বাহনী এটা পাই গৈছোঁ মিছন চাৰিআলিত এয়া হৈ গ'ল মিছন হস্পিটেল ইয়াৰ পৰা ৰাইট চাইডে আমি টাউন ফালে যাব পাৰি ইয়াতে মোৰ অলপমান কাম আছে আগফালে হৈ গ'ল মিছন চাৰিআলি ট্ৰেফিক পইণ্ট ইয়াতে অলপ চলপ ভিৰ আছে এতিয়া বৰ্তমান ইয়াতে বাইকটো থৈ পেলাই মোৰ কামটো কৰি লওঁ তো তাৰপিছত আকৌ ঘৰফালে ওলাম আৰু